হেপ্পি নিউ ইয়াৰ কোৱাৰ আগতে এক মিনিট সময় ৰখক, ভিডিঅ'টো পজ কৰক আৰু এক মিনিট ভাবক যে 2021টোত কি কি কৰিলে। ঠিক আছে, ভিডিঅ'টো পজ কৰি ভাবক। ভাবিলেনে? একো অহা নাই ন, কি কি কৰিলে মনত একো অহা নাই ন, কেনেকৈ আহিব, কাৰণ একোতো কৰাই নাই চাগে। মোৰো মনত অহা নাই, মই কি কৰিলোঁ জানেনে, 70% টাইম মই টোপনি মাৰিলোঁ আৰু বাকী দুই এটা ভিডিঅ' বনালোঁ, বাছ ইমানেই। নমস্কাৰ, মনত আছে সকলোৰে সেইদিনাখন 2020 আৰম্ভ কৰিছিলোঁ আৰু তেতিয়ালৈকে ভাৰতত কৰোণা ইমান মানে কৰোণা ইমান হোৱা নাছিলে। তাৰপাছত লাহে লাহে কৰোণা আহিছিল আৰু 2020 কাৰ কেনেকৈ শেষ হৈছিলে, কিমান সোনকালে গৈছিলে, কিমান দুখেৰে গৈছিলে সেইটো সকলোৱে জানে, সকলোৰে মনত আছে। তাৰপাছত 2021 আৰম্ভ হ'ল, ভাবিছিলোঁ 2021 ঠিকে যাব, কিন্তু 2020 2021 আৰু ভয়ানক হৈ গ'ল। কিন্তু 2020 পাছত 2021 কেনেকৈ শেষ হ'ল সেইটো মই ছিৰিয়াছলি অলপো গম পোৱা নাই। মোৰ এনেকুৱা লাগি আছে যে মই 2020 আছোঁ, 2020 শেষ কৰি এতিয়া 21 আৰম্ভ কৰিবলৈ গৈ আছোঁ। যিয়ে নহওক, এটা বছৰ আমি এতিয়া বিদায় দিব লাগিব। চাওক, হেপ্পী নিউ ইয়াৰ কোৱাটো বহুত মানে এটা আনন্দৰ কথা, এটা নতুন বছৰ আদৰিবৰ কাৰণে আমি সদায় আনন্দিত হৈ থাকোঁ। কিন্তু এটা নতুন বছৰ আদৰা মানে এটা পুৰণা বছৰ বিদায় দিয়া, এটা পুৰণা বছৰ মানে এক বছৰ আমি আৰু আমাৰ জীৱনকালৰ যিমানটা আমি বছৰ জীয়াই থাকোঁ তাৰে আৰু এক বছৰ কমি গ'ল। সেই বছৰটো আমাৰ ভাবিবলৈ সময় অলপো নাথাকে, আমি এনেকৈ পাৰ কৰাই দিওঁ। আটাইতকৈ আমি কোনখিনি সময় বেছিকৈ ভাবোঁ জানেনে, ডিচেম্বৰৰ লাষ্টত, যেতিয়া ধৰক ডিচেম্বৰৰ 20 পাৰ হৈ যায় এটা বছৰৰ, আমি সেই সময়খিনি বহুত ভাবোঁ, বছৰটো শেষেই হৈ গ'লচোন, সেইদিনাখন নিউ ইয়াৰ আহিছিল, আজি বছৰ শেষ হ'ব হ'ল, একো কামেই নকৰিলোচোন, মোৰ যিবোৰ কৰিব লগা আছিল, যিটো মই কৰিম বুলি লৈছিলোঁ নতুন বছৰত, একো নহ'ল, একো নকৰিলোঁ। এতিয়াচোন আকৌ এটা নতুন বছৰ আৰম্ভ হ'ব হ'ল, এটা নতুন বছৰ আৰম্ভ হোৱা মানে মোৰো এটা এক বছৰ বয়স বাঢ়ি গ'ল, লগতে মোৰো জীৱনকালৰ পৰা এক বছৰ কমি গ'ল। গতিকে কেতিয়া কৰিম, কি কৰিম, আটাইতকৈ আমি এইখিনি সময়তে ভাবিবলৈ লওঁ। কিন্তু বছৰটোৰ বাকী দিনবোৰত যদি আমি এনেকৈ ভাবিবলৈ ল'লোঁ হয় তেনেহ'লে বছৰটো অথলাই নগ'ল হয়, বছৰটো এনেই যোৱা যেন নালাগিলে হয়, আমি সেই বছৰটোত কাম কৰিব পাৰিলোঁ হয়। আকৌ এইকেইদিন আমি ভাবিম যে নেক্সট ইয়াৰটোত আমি এনেকৈ কৰিম, অমুক কৰিম, অমুক প্লানিং আছে, কিন্তু সেইটো নহয়গৈ। আমি এইকেইদিন ভাবিম যেতিয়া নতুন বছৰটো আৰম্ভ হ'ব, ফাৰ্ষ্ট উইকটো আমি নিউ ইয়েৰ চেলিব্ৰেশ্যন কৰিম, তাৰপাছত বিহু আহিব, বিহু চেলিব্ৰেশ্যন কৰিম, তাৰপাছত তেনেকৈ 2-3 যাব হয়, আৰু দুদিনমান ৰ, তাৰপাছত ভেলেণ্টাইনছ উইক আহিব, মাঘ বিহু, বহাগ বিহু আহিব, পূজা আহিব, দেৱালী আহিব, কিবা আহিব, এনেকৈ আকৌ আমি গৈ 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 আকৌ সেই বছৰটো শেষ কৰি দিম। আকৌ আমি 2022 লাষ্টৰ ডিচেম্বৰ মাহত ভাবিম বছৰটো চোন আকৌ শেষ হৈ গ'ল। গতিকে আমাৰ যিবোৰ প্লানিং থাকে, আমি যিবোৰ কৰিম বুলি ভাবোঁ, আমাৰ যিবোৰ কাম থাকে সেইবোৰ নহয়গৈ। কিয়? আমি বছৰটোত নাভাবোঁ, আমি দিনবোৰ পাৰ কৰি থাকোঁ, আমি শেষত গৈ ভাবোঁ। বাৰু যিয়ে নহওক, সময় গতিশীল, সময় কেতিয়াও কাৰো কাৰণে ৰৈ নাথাকে, আমি কিবা কৰোঁৱে বা নকৰোঁ তাত কোনো কথা নাই, সময়ে নিজৰ পথত নিজে গৈ থাকিব, আমি হেৰুৱা সময়বোৰ কেতিয়াও ঘূৰাই নাপাওঁ। যদি কেতিয়াবা পিছত টাইম মেচিন ওলাই যায় সেইটো বেলেগ কথা, সেই কনচেপ্টটো বেলেগ, তেতিয়া বাৰু হয়তো আপোনাৰ ঘূৰোৱা টাইমটো আপুনি উভতি আহিব পাৰিব সেই সময়খিনিলৈ, সেইটো পিছত ডিছকাছ কৰিম। অ'কে, গতিকে মোৰ ফালৰ পৰা আপোনালোকক সকলোকে নৱবৰ্ষৰ শুভেচ্ছা জনালোঁ। 2020-21 যেনেকৈ গ'ল যাব দিয়ক, 2022 ভালদৰে আৰম্ভ কৰক। এই 2022 ডিচেম্বৰলৈ ৰখি নাথাকিব, এতিয়াই ভাবক কি কৰিব, কি পৰিকল্পনা আছে, পৰিকল্পনা কৰিলেই নহ'ব, সেইবোৰ আমি কৰি যাব লাগিব। গতিকে মই আশা কৰোঁ সকলোৰে 2022 ভালে যাওক আৰু মোৰ ইউটিউব চেনেলৰ ফালৰ পৰা আৰু মোৰ ফালৰ পৰা আপোনালোক সকলোকে নৱবৰ্ষৰ শুভেচ্ছা জনাম। নতুন বছৰটো কেনেকৈ ভাল কৰিব, নতুন বছৰটো ভাল কৰিব হ'লে আপুনি 5 সময় সেই পুৰণা বছৰটোৰ কথা ভাবিব লাগিব, যে যোৱা যিটো বছৰ আমি বিদায় দিলোঁ সেই বছৰটোত কি কি আমি কৰিলোঁ, আমি কি কি ভুল কৰিলোঁ, কি কি কাম আধৰুৱা কৰিলোঁ, কি কাম কৰোঁতে কেনেকুৱা ইফেক্ট পৰিলে, সেই সকলোবোৰ আমি অলপ সময় হ'লেও এনালাইজ কৰিব লাগিব। যিবোৰ কাম আমাৰ আধৰুৱা ৰৈ গৈছে বা যিবোৰ আমাৰ ভুল হৈ গৈছে, সেই আধৰুৱা হোৱা কামবোৰ সম্পূৰ্ণ কৰি আৰু ভুল হোৱা কামবোৰ শুদ্ধ কৰি আমি নতুন বছৰটো আগুৱাই লৈ যাব লাগিব।